এবার গৌরব গগৈৰ লক্ষ্য আদানী আদানীৰ বাবে দেশত বাঢ়িছে বিমানৰ মাচুল আকাশলংঘী হাৰত বৃদ্ধি গুৱাহাটী দিল্লী বিমানৰ ভাড়া যতেই আদানীৰ বিমান বন্দৰ তাতেই বাঢ়িছে বিমানৰ ভাড়া তেলৰ পৰা কয়লালৈ মাটিৰ পৰা আকাশ মাৰ্গলৈ সকলোতে এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বন্ধু গৌতম আদানীৰ ৰাজত্ব বিদেশৰ পৰা কম দামত কয়লা কিনি ভাৰতত বেছি দামত বিক্ৰী কৰাৰ আদানীৰ কুকৃতি ইতিমধ্যে ফাদিল হৈছে তাৰ পাছতে এইবাৰ উত্থাপন হৈছে আদানীৰ বাবে বিমান মাচুল বৃদ্ধিৰ গুৰুতৰ অভিযোগ প্ৰথমে মন কৰক যোৰহাটৰ সাংসদ গৌৰৱ গগৈৰ এই টুইটলৈ গৌৰৱ গগৈয়ে লিখিছে ভাৰতৰ সকলোতে বিমানৰ ভাড়া আকাশলংঘী হাৰত বৃদ্ধি পাইছে আজিৰ দিনটোত গুৱাহাটী দিল্লীৰ গড় বিমানৰ ভাড়া হ'ল 15,000 টকা দিল্লী চেন্নাইৰ 10,000 টকা দিল্লী শ্ৰীনগৰ 15,000 টকা দিল্লী জয়পুৰৰ 11,000 টকা গৌৰৱ গগৈৰ মতে বিভিন্ন ক্ষেত্ৰত মোদী চৰকাৰে যি একাধিকাৰ প্ৰৱৰ্তন কৰিছে তাৰেই ফলাফল এয়া গৌৰৱ গগৈয়ে স্পষ্টকৈ গৌতম আদানীৰ নাম উল্লেখ কৰা নাই যদিও ভাৰতৰ বিমানবন্দৰত এতিয়া চলিছে গৌতম আদানীৰ একাধিকাৰ যেতিয়াৰ পৰা আদানীয়ে বিমানবন্দৰসমূহ লিজত ল'বলৈ আৰম্ভ কৰিছে তেতিয়াৰ পৰাই বিমানৰ মাচুল আকাশলংঘী হাৰত বৃদ্ধি পাইছে আনকি গুৱাহাটীৰ পৰা উৰামৰা বিমান ভাড়াৰ বৃদ্ধিৰ আঁৰতো আছে আদানীৰ হাত কিন্তু কেনেকৈ কিদৰে আদানীৰ বাবে বিমানৰ ভাড়া বৃদ্ধি পাইছে চাওঁ আহক এই প্ৰতিবেদনত পৰ্যায়ৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰ আদানীক হস্তান্তৰ কৰা হৈছিল 2021 চনৰ 8 অক্টোবৰত আদানীৰ হাতত বৰ্জাৰ বিমানবন্দৰ গতাই দিয়াৰ নিৰ্দেশত কোৱা হৈছিল যে আদানীক ৰূপে এয়াৰপৰ্ট ইকনমি ৰেগুলেটৰী অথৰিটিয়ে 2020 চনৰ 1 জুলাইত জাৰি কৰা নিৰ্দেশনা অনুসৰি বৰ্জাৰ বিমানবন্দৰৰ পৰা মাচুল সংগ্ৰহ কৰিব পাৰিব কিন্তু কি আছিল 2020 চনৰ 1 জুলাইত জাৰি কৰা মাচুলৰ নিৰ্দেশনাত এয়া 2020 চনৰ 1 জুলাইত এয়াৰপৰ্ট ইকনমিক ৰেগুলেটৰী অথৰিটিয়ে গুৱাহাটী বিমানবন্দৰৰ মাচুল সন্দৰ্ভত প্ৰদান কৰা নিৰ্দেশনা যৰ শেষ পৃষ্ঠাত উল্লেখ আছে গুৱাহাটী বিমানবন্দৰত একোখন বিমান অৱতৰণ কৰিলে কিমান মাচুল আদায় দিব লাগে ইয়াৰ জৰিয়তে 2020 চনৰ 15 জুলাইৰ পৰা 2021 চনৰ 31 মাৰ্চলৈ প্ৰযোজ্য হোৱাকৈ বিমানৰ লেণ্ডিং চাৰ্জ নতুনকৈ নিৰ্ধাৰণ কৰা হৈছিল সেই অনুসৰি ঘৰুৱা বিমানৰ ক্ষেত্ৰত 50ৰ পৰা 100 মেট্ৰিক টন ওজনৰ একোখন বিমানৰ লেণ্ডিং চাৰ্জ 11,800 টকাৰ পৰা 12,508 টকালৈ বৃদ্ধি কৰা হৈছিল আন আন ওজনৰ বিমানসমূহৰ লেণ্ডিঙৰ মাচুলো একেটা নিৰ্দেশনাতে উল্লেখ কৰা হৈছিল কভিডৰ প্ৰেক্ষাপটত গুৱাহাটী বিমানবন্দৰ সন্মুখীন হোৱা লোকচানৰ জোৰা মাৰিবলৈকে এইদৰে বিমানৰ লেণ্ডিং ফিজ বৃদ্ধি কৰা হৈছিল কিন্তু তাৰ এবছৰ পাছতেই গুৱাহাটী বিমানবন্দৰ আদানী গ্ৰুপলৈ হস্তান্তৰ হয় আৰু বৰ্ধিত নিৰীখতেই মাচুল সংগ্ৰহৰ অনুমতি লাভ কৰে আদানী গ্ৰুপে 50 বছৰলৈ গুৱাহাটী বিমানবন্দৰ লিজত লাভ কৰা আদানী গ্ৰুপক পৰৱৰ্তী সময়ত মাল্টি এয়াৰ টেৰিফ প্ৰপজেল দাখিল কৰিবলৈ কোৱা হয় য'ত তেওঁলোকে নতুনকৈ মাচুল নিৰ্ধাৰণ কৰি প্ৰস্তাৱ দাখিল কৰিব পাৰিব এই ইয়াৰৰ অনুমোদন লাভ কৰাৰ পাছতেই এই নতুন মাচুল প্ৰযোজ্য হ'ব 2022 চনৰ 13 অক্টোবৰত আদানী গ্ৰুপে প্ৰকাশ কৰা ব্যৱসায়িক পৰিকল্পনা অনুসৰি তেওঁলোকে গুৱাহাটী বিমানবন্দৰৰ বাবে 2022 চনৰ ডিচেম্বৰ মাহত মাল্টি এয়াৰ টেৰিফ প্ৰপজেল দাখিল কৰাৰ কথা আছিল কিন্তু সময়মতে এই প্ৰস্তাৱ আদানীয়ে দাখিল নকৰিলে যাৰ বাবে 2023 চনৰ 22 মাৰ্চত এক নিৰ্দেশনাৰ জৰিয়তে এয়াৰপৰ্ট ইকনমিক ৰেগুলেটৰী অথৰিটিয়ে আদানী গ্ৰুপক 2023 চনৰ 23 নৱেম্বৰলৈ পূৰ্বৰ নিৰীখতে বিমান পৰিবহণ কোম্পানীৰ পৰা মাচুল আদায় কৰিবলৈ কয় আৰু সোনকালে নতুন মাচুলৰ প্ৰস্তাৱ দাখিল কৰিবলৈ নিৰ্দেশ দিয়ে গুৱাহাটী বিমানবন্দৰৰ বাবে আদানীয়ে নতুন মাচুলৰ প্ৰস্তাৱ দাখিল কৰিছে যদিও এয়াৰপৰ্ট ইকনমিক ৰেগুলেটৰী অথৰিটিয়ে এতিয়াও অনুমোদন জনোৱা নাই যাৰ বাবে 2024 চনৰ 31 মাৰ্চলৈ পূৰ্বৰ নিৰীখতে মাচুল আদায় কৰিবলৈ আদানী গ্ৰুপক কোৱা হয় এই সময়ছোৱাত দেশৰ অন্যান্য প্ৰান্তত বিমানবন্দৰৰ মাচুল বৃদ্ধিক লৈ আদানী গ্ৰুপ কঠোৰ সমালোচনাৰ সন্মুখীন হৈছে 2020 চনত আদানী গ্ৰুপৰ হাতলৈ হস্তান্তৰ হৈছিল লক্ষ্ণৌ বিমানবন্দৰ আৰু 2023 চনত এই বিমানবন্দৰৰ বাবে আদানীয়ে নতুনকৈ মাচুলৰ প্ৰস্তাৱ দাখিল কৰে য'ত অভাৱনীয় ৰূপত বৃদ্ধি কৰা হয় বিমানবন্দৰৰ মাচুল
2023 চনৰ 1 মাৰ্চত মিন্টত প্ৰকাশিত বাতৰি অনুসৰি আদানী গ্ৰুপে লক্ষ্ণৌ এয়াৰপোৰ্টত ইউজাৰ ডেভেলপমেণ্ট ফেজ 10 গুণ বৃদ্ধি কৰাৰ প্ৰস্তাৱ দাখিল কৰিছে। একোখন ঘৰুৱা বিমানৰ বাবে ইউজাৰ ডেভেলপমেণ্ট ফেজ 191 টকাৰ পৰা 1025 টকালৈ আৰু একোখন আন্তৰ্জাতিক বিমানৰ বাবে ইউজাৰ ডেভেলপমেণ্ট ফেজ 571 টকাৰ পৰা 2756 টকালৈ বৃদ্ধিৰ প্ৰস্তাৱ দাখিল কৰে আদানী গ্ৰুপে। একেদৰে বিমানৰ লেণ্ডিং মাচুলো আকাশলংঘী হাৰত বৃদ্ধি কৰাৰ প্ৰস্তাৱ দিয়ে আদানীয়ে। ইয়াৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ জনাই এয়াৰলাইন্স কোম্পানীসমূহে AERA-লৈ প্ৰেৰণ কৰিছিল পত্ৰ। বিমানৰ লেণ্ডিং আৰু পাৰ্কিং মাচুল বৃদ্ধিয়ে টিকটৰ দাম অভাৱনীয়ভাৱে বৃদ্ধি কৰিব বুলি উল্লেখ কৰিছিল বিমান পৰিবহণ কোম্পানীসমূহে। 2023 চনৰ 27 মাৰ্চৰ হিন্দু বিজনেছ লাইন্সত এই সন্দৰ্ভত সবিশেষ বাতৰি প্ৰকাশ পাইছে। কেৱল সেয়াই নহয়, আদানী গ্ৰুপে অবৈধভাৱে বিমানবন্দৰৰ মাচুল বৃদ্ধি কৰাৰ ঘটনাও সংঘটিত হৈছে। 2023 চনৰ 16 অক্টোবৰত বিজনেছ ষ্টেণ্ডাৰ্ড কাকতত প্ৰকাশিত বাতৰি অনুসৰি বিশ্বকাপ ক্ৰিকেট চলি থকাৰ সময়ত আদানী গ্ৰুপে আহমেদাবাদ বিমানবন্দৰত চাৰ্টাৰ ফ্লাইটৰ বাবে ব্যাপক হাৰত মাচুল বৃদ্ধি কৰিব বিচাৰিছিল। কিন্তু এয়াৰলাইন কোম্পানীসমূহে ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰাৰ পাছত অনুমোদন অবিহনে মাচুল বৃদ্ধিক অবৈধ আখ্যা দিছিল AERA-এ। তাৰ পূৰ্বে 2023 চনৰ ছেপ্টেম্বৰ মাহত আদানী গ্ৰুপে নতুন মাচুলৰ তালিকা প্ৰকাশ কৰি 15 যাত্ৰী কঢ়িওৱা চাৰ্টাৰ বিমানৰ বাবে ন্যূনতম এভিয়েশ্যন মাচুল 2,65,000 টকা নিৰ্ধাৰণ কৰিছিল। ইয়াৰ বাহিৰেও প্ৰতিগৰাকী যাত্ৰীৰ বাবে 17,667 টকাৰ অতিৰিক্ত মাচুল আৰোপ কৰিছিল। আদানীৰ এই একেটা বিমানবন্দৰত IPL চলি থকাৰ সময়ত প্ৰতিগৰাকী যাত্ৰীৰ ওপৰত অতিৰিক্ত 6,000 টকাৰ মাচুল আৰোপ কৰা হৈছিল। লেণ্ডিং আৰু পাৰ্কিং মাচুলৰ উপৰি এই অতিৰিক্ত মাচুল আৰোপ কৰাত ক্ৰিকেটাৰসকলক কঢ়িয়াই নিয়া বিমান কোম্পানীসমূহ ব্যাপক লোকচানৰ সন্মুখীন হৈছিল, কিয়নো BCCI-এ এই অতিৰিক্ত মাচুল বিমান পৰিবহণ কোম্পানীক আদায় দিবলৈ অস্বীকাৰ কৰিছিল, যাৰ বাবে আহমেদাবাদৰ আদানীৰ বিমানবন্দৰ বিতৰ্কৰ মাজত সোমাই পৰিছিল। স্পষ্টীকৰণ দিবলৈ গৈ আদানী গ্ৰুপে স্পষ্ট কৰি দিছিল যে অতিৰিক্ত মাচুল আৰোপৰ ক্ষেত্ৰত AERA-ৰ অনুমোদনৰ প্ৰয়োজন নাই। বিমানৰ ভাড়া বৃদ্ধিৰ ক্ষেত্ৰত আদানী বিমানবন্দৰৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে, সেয়া উপৰোক্ত তথ্য আৰু বাতৰিসমূহেই প্ৰমাণ কৰি দিয়ে। আদানীৰ বিমানবন্দৰে আৰোপ কৰা আকাশলংঘী মাচুলৰ বাবেই এয়াৰলাইনসমূহে বিমানৰ টিকটৰ মূল্য বৃদ্ধি কৰিবলগীয়া হৈছে, তাত কোনো সন্দেহ নাই। এই বৰ্ধিত ভাড়াৰ বোজা বিমান যাত্ৰীয়ে ভৰিবলগীয়া হোৱাৰ বিপৰীতে আদানীয়ে লুটিছে কেৱল মুনাফাৰ উপৰি মুনাফা। কিন্তু মোদী চৰকাৰে আদানীৰ হাতোৰাৰ পৰা বিমান যাত্ৰীক সকাহ দিবলৈ কোনো ব্যৱস্থা গ্ৰহণ কৰাৰ সম্ভাৱনা এই মুহূৰ্তলৈ নাই। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।